কৰক হৈছে বিধায়ক রমাকান্ত দেউৰী। আৰু বিধায়ক রমাকান্ত দেউৰী বিভিন্ন সময় দেখিবলৈ পোৱা যায় যে শিক্ষক শিক্ষয়িত্ৰীৰ হৈ শিক্ষক শিক্ষয়িত্ৰীৰ হকে বিভিন্ন সময়ত মাত মাতি ৰাখিছে বিধায়ক রমাকান্ত দেউৰী। আৰু এবাৰো পুনৰ সৰব হৈ উঠা দেখিবলৈ পোৱা গৈছে, সদনত সৰব হৈ উঠিছে রমাকান্ত দেউৰী। তেওঁ কেইবাটাও অভিযোগ উত্থাপন কৰিছে। তেওঁ কৈছে যে মিয়া অধ্যক্ষিত অঞ্চলসমূহত শিক্ষক শিক্ষয়িত্ৰী সুৰক্ষিত নহয়, আৰু লগতে কৈছে যে বিভিন্ন সময়ত মিয়া অধ্যক্ষিত অঞ্চলত কিন্তু অখাদ্য খাদ্য খোৱাৰ ব্যৱস্থা কৰা হয় বা অখাদ্য খাদ্য খোৱাৰ যত্ন কৰা হয়, এনেদৰে কেইবাটাও অভিযোগ উত্থাপন কৰিছে বিধায়কগৰাকীয়ে। আৰু লগতে কি কি অভিযোগ উত্থাপন কৰিছে লৈ আহিছে মুহূৰ্তৰ সত্য। আৰু দেখিবলৈ পোৱা গৈছে পুনৰ সদনত এইবাৰ সৰব হৈ উঠিছে বিধায়ক রমাকান্ত দেউৰী, সৰব হৈ উঠা দেখিবলৈ পোৱা গৈছে। বিভিন্ন সময়ত হিন্দু শিক্ষক শিক্ষয়িত্ৰীক হৈ মাত মাতি অহা দেখিবলৈ পোৱা গৈছে। বিভিন্ন সময়ত হিন্দু শিক্ষক শিক্ষয়িত্ৰীৰ হৈ মাত মাতি ৰাখিছে বিধায়কগৰাকী। আৰু এইবাৰ সদনত সৰব হৈ পৰা দেখিবলৈ পোৱা গৈছে, কেইবাটাও অভিযোগ উত্থাপন কৰিছে। আৰু তেওঁলোকে কৈছে যে বিধায়কগৰাকীয়ে উল্লেখ কৰিছে যে মিয়া অধ্যক্ষিত অঞ্চলসমূহত কিন্তু শিক্ষক শিক্ষয়িত্ৰী সুৰক্ষিত নহয়। বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে কিন্তু অখাদ্য খাদ্য খোৱাৰো ব্যৱস্থা কৰা হয় বা খুৱাব বিচাৰে মিয়াসকলে, এইদৰে অভিযোগ উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে বিধায়কগৰাকীয়ে। ধন্যবাদ। মোৰ প্ৰশ্নটো আছে যে স্পৰ্শকাতৰ বিদ্যালয়সমূহৰ পৰা আমাক ছাত্ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক মানে বদলীকৰণ কৰিব লাগে। মই এই কথাটো সদনত স্পষ্টভাৱে কৈছো, স্পৰ্শকাতৰ বুলিলে কি বুজায়, য'ত শিক্ষক শিক্ষয়িত্ৰীসকলৰ নিৰাপত্তা নাই। আপোনালোকে জানে, আপোনালোকক আহ্বান কৰিছোঁ, অনুৰোধ কৰিছোঁ, অসমৰ মিয়া সম্প্ৰদায় য'ত আছে তাত আমাৰ নিৰাপত্তা নাই। তাৰ জ্বলন্ত প্ৰমাণ মোৰ জিলাত লাহৈঘাট সমষ্টিত এটা সময়ত যেতিয়া টেট শিক্ষকক দিছিল, সেই শিক্ষকক এপইণ্টমেণ্ট নিযুক্তি দিয়া যেতিয়া দিছিল, তেতিয়া মাইনৰিটি বিদ্যালয়সমূহত আমাৰ আপাৰ আছাম, ল'ৰা আছামৰ শিক্ষয়িত্ৰী শিক্ষক শিক্ষয়িত্ৰীবিলাকক সেই জেগাত নিযুক্তি দিছিল। বৰপূৰ্বকভাৱে ধৰি টানি লৈ যায় আজি মোক, যেতিয়া শিক্ষামন্ত্ৰী আছিল ভট্টাচাৰ্য, সিদ্ধাৰ্থ ভট্টাচাৰ্য যেতিয়া শিক্ষামন্ত্ৰী আছিল, তেতিয়া গুৱাহাটী এগৰাকী অসমীয়া শিক্ষয়িত্ৰীক গৰু মাংস খুৱাবৰ কাৰণে চেষ্টা কৰিছিল। ইয়াতকৈ দুখৰ কথা নাই। সেই সিদ্ধাৰ্থ ভট্টাচাৰ্যক যেতিয়া কানি কানি কৈছিল মোক বাচাওক, মোক বাচাওক, আৰু তেতিয়া মোক দৰখাস্ত দিছিল, চিন্তা কৰিব নালাগে, মই শিক্ষামন্ত্ৰীলৈ আলোচনা কৰি তোমাক বদলি কৰাৰ চেষ্টা কৰিম। যে আজিও সেই মানতি য'ত আছে মিয়া স্কুলত আমাৰ শিক্ষয়িত্ৰীসকলৰ নিৰাপত্তা নাই। এই কথাটো কওঁতেই তেওঁলোকৰ জাকি আহিছে, গাত জুই লাগি গৈছে এই কথাটো কওঁতে। সঁচা নে মিছা, আপোনালোকে যাব লাহৰিঘাটত, অক অসমীয়া টেট শিক্ষক শিক্ষয়িত্ৰীক গৰু মাংস খাবলৈ চেষ্টা কৰে, জোৰ জবৰদস্তি টানি লৈ বিয়া পাতিলে, বহু কেইগৰাকী এতিয়াও মিয়াঘৰত তেওঁলোকে প্ৰাণটো ৰক্ষা কৰিবৰ কাৰণে বিয়া খাবলৈ বাধ্য কৰাইছে। এনে এটা মুহূৰ্তত অসমৰ ৰাইজক, অসমৰ সকলো জনগোষ্ঠী, জাতি জনগোষ্ঠী সকলোকে মই আহ্বান জনাইছোঁ, এই মিয়া সম্প্ৰদায়সকলৰ কাৰণে আপোনালোক সাৱধান হ'বৰ কাৰণে মই আহ্বান জনাইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099017990 নম্বৰ।